নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি সম্পৰ্কত। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে এখন অতি অভিলাষী আঁচনি গ্ৰহণ কৰিছে, যিখন আঁচনিৰ জৰিয়তে যিসকল ব্যক্তিয়ে নিজৰ কৰ্ম কুশলতা প্ৰয়োগ কৰি পেলাই জীৱিকা নিৰ্বাহ কৰি আছে, সেইসকল ব্যক্তিৰ বাবে এখন অতি গুৰুত্বপূৰ্ণ আঁচনি হয়। প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনিৰ সবিশেষ তথ্যখিনি আজি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি কেন্দ্ৰীয় চৰকাৰৰ 13,000 কোটি টকাৰ এইটো এটা অভিলাষী প্ৰকল্প হয়। নিকটৱৰ্তী ৰাজহুৱা সেৱা কেন্দ্ৰত আপুনি পঞ্জীয়ন কৰিব লাগিব, অৰ্থাৎ CSC কেন্দ্ৰত আপুনি পঞ্জীয়ন কৰিব লাগিব, মানে কমন ছাৰ্ভিচ চেণ্টাৰ, যিবিলাকক অৰুণোদয় কেন্দ্ৰ বুলিও কোৱা হয়, সেই কেন্দ্ৰত গৈ পেলাই আপোনালোকে পঞ্জীয়ন কৰিব লাগিব। হিতাধিকাৰীসকলক প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা প্ৰমাণপত্ৰ আৰু পৰিচয় পত্ৰ প্ৰদান কৰা হ'ব। দক্ষতা বিকাশ আৰু প্ৰশিক্ষণ, দক্ষতা বিকাশৰ বাবে প্ৰশিক্ষণ দিয়া হ'ব। যন্ত্ৰপাতি ক্ৰয়ৰ ক্ষেত্ৰত 15,000 টকাৰ উদগনি জনোৱা হ'ব, যিটোক টুল কিট বুলি কোৱা হৈছে, আৰু দুটা পৰ্যায়ত 3 লাখ টকা পৰ্যন্ত ঋণ প্ৰদান কৰা হ'ব। এই আঁচনিখনৰ সুবিধা কোনে কোনে ল'ব পাৰিব, সম্পূৰ্ণ তথ্যখিনি আপোনালোকে চাই লওক। এই আঁচনিৰ সুবিধা যিসকলে লাভ কৰিব, তেওঁলোকক বিশ্বকৰ্মা হিচাপে যিহেতু আইডেণ্টিফাই কৰা হ'ব, অৰ্থাৎ তেওঁলোকক বিশ্বকৰ্মা হিচাপে চিনাক্ত কৰা হ'ব। কোনে কোনে এই আঁচনিৰ সুবিধা লাভ কৰিব চাওক। কাঠ মিস্ত্ৰী, নাও নিৰ্মাতা, অস্ত্ৰ শস্ত্ৰ নিৰ্মাতা, কমাৰ, হাতুৰী আৰু সঁজুলি নিৰ্মাতা, তলা নিৰ্মাতা, সোণাৰী, মৃৎশিল্পী, ভাস্কৰ্য শিল্পী, মুচি বা জোতা চেণ্ডেল নিৰ্মাতা, ৰাজমিস্ত্ৰী, জুৰি, মেট, ঝাৰু নিৰ্মাতা, পৰম্পৰাগত পুতলা আৰু খেলৰ সামগ্ৰী নিৰ্মাতা, নাপিত, মালা নিৰ্মাতা, ধোবা, দৰ্জী, মাছ ধৰা জাল নিৰ্মাতা, এই সকলোৱে এই আঁচনিখনৰ সুবিধা লাভ কৰিব পাৰিব। আপোনালোকে যদি এই আঁচনিখনৰ সুবিধা লাভ কৰিব খুজিছে, তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ ওচৰৰ অৰুণোদয় কেন্দ্ৰত এতিয়াই নাম পঞ্জীয়ন কৰক। আৰু যদি আপুনি এই আঁচনিখনৰ কথা গম পাইছে, আপোনাৰ ওচৰৰ সকলোকে এই আঁচনিখনৰ সম্পৰ্কত জনাওক। যিহেতু ভাৰত চৰকাৰে এখন গুৰুত্বপূৰ্ণ আঁচনি গ্ৰহণ কৰিছে, যিখন আঁচনিৰ দ্বাৰা আমাৰ তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী আছে, সেইসকলে তেওঁলোকৰ যি কৰ্ম দক্ষতা আছে, পৰম্পৰাগত যি জীৱিকা আছে, সেই জীৱিকাক সম্প্ৰসাৰণ কৰি তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিব পাৰিব এই আঁচনিখনৰ জৰিয়তে। গতিকে আহক আমি সকলোৱে এই আঁচনিখনৰ সম্পৰ্কত সজাগতা বৃদ্ধি কৰোঁ। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।